Hi everyone, welcome back to my channel RMBA Dutek. So, aji ei video tu ami alochona korbo loiso typing test or uporot ki dhorone ami typing test speed bahabo paru ba kene dhorone ami check korbo paru aru kun tu website apnaloke use korbo pare jitu user friendly hoy aru je okol byakti ssc dise teoloke gom pabo je kun tu site both simple aru use korbo karone subidha hoy video tur hekot moi dekhuai dim je kun tu site aru apnaloke kene dhorone tat যাবো লাগিব কোড কোড কি কি কৰিব লাগিব মই এখনি ভিডিওটো হেকত দেখুৱাই দিম প্ৰথমটো কথা যি সকল ব্যক্তি মোক খুদি আছে টাইপিং টেষ্ট হ'ব নে নহয় এতিয়া নেক্সট নোটিফিকেশনতে আমি গম পাম যে কোনখিনি ব্যক্তি টাইপিং স্পীড লাগিব হয়তো একাউণ্টেণ্ট কিনিং নালাগিব পাৰে বা নৰমেল ক্লাৰিকেল কিনিকো দৰকাৰ হ'ব পাৰে বাট এনিৱেজ আমি আমাৰ ফালৰ পৰা 100% দি ৰখাটো ভাল সো আমি টাইপিং টেষ্টৰ ওপৰত গুৰুত্ব দিম বহুত লোকে টাইপিং টেষ্টটো নাজানে যে কি ধৰণে কৰিব লাগে বা কি হিচাপত কৰিব লাগে সো আজি এই ভিডিওটোত আমি সেইখিনি কথা আলোচনা কৰিব লৈছোঁ আৰু টাইপিং যিটো স্কিল টেষ্ট তাত আপোনালোকে সদায় ডেস্কটপতে প্ৰেক্টিচ কৰিব কাৰণ যিকোনো কম্পিটিটিভ এক্সামত আপোনালোকক লেপটপ প্ৰভাইড নকৰে ডেস্কটপতে আপোনালোকে কৰিব লাগিব আৰু যিখন ডেস্কটপৰ কিবৰ্ড সেইখনতে প্ৰেক্টিচ কৰিব ছেকেণ্ড থিং মোক এজন দুজন ব্যক্তিয়ে সুধি আছিল যে তেওঁলোকৰ ওচৰত কম্পিউটাৰ নাই বা লেপটপ নাই তেওঁলোকে কি ধৰণে প্ৰেক্টিচ কৰিব তাৰো এটা মই আপোনালোকক দেখাম যে কি ধৰণে আমি এটা যোগাৰ কৰি আমাৰ মোবাইলতে এণ্ড্ৰইড মোবাইলতে আমি কম্পিউটাৰ প্ৰেক্টিচ কৰিব পাৰিম টাইপিং প্ৰেক্টিচ আমি কৰিব পাৰিম চ' এয়া চাওক যিকোনো এটা ট্ৰাইপড আপোনালোকে ল'ব নৰ্মেল কীবৰ্ডখন ল'ব তাৰপিছত টাইপিং মাষ্টাৰ এটা বহুত ভাল ৱেবছাইট বা টাইপিং বাবা এইকেইটাত গৈ আপোনালোকে চ' এতিয়া OTC কানেক্ট কৰি পিনি আপোনালোকে এনেধৰণেও কানেক্ট কৰি পিনি মোবাইলতে প্ৰেক্টিচ কৰিব পাৰে যিসকল ব্যক্তিৰ ওচৰত কম্পিউটাৰ নাই নেক্সট কোনোবাই যদি বিচাৰে যে মোৰ স্পীডটো কিমান বা মই কিমান কৰিব লাগে তাৰ কাৰণে এটা ৱেবছাইট হৈছে tenfastfingers.com ইয়াতে মই দি দিছোঁ tenfastfingers.com আপোনালোকে যাব পাৰে নেক্সট এটা টাইপিং স্পীডৰ ৱেবছাইট হৈছে typingmaster.com ইয়াতে আপোনালোকক মই যোনটো চাইট কৈছিলোঁ যিটো বহুত চিম্পল আৰু যিসকল ব্যক্তিয়ে SSC দিছে তেওঁলোকে গম পাব যে এই চাইটটোত তেওঁলোকে প্ৰেক্টিচ কৰি এক্সাম ক্লিয়াৰ কৰাৰ কেণ্ডিডেটো আছে typingbaba.com গুগল ক্ৰমত গৈ typingbaba.com আপোনালোকে ট্ৰাই কৰিব ট্ৰাই কৰাৰ পিছত তলত এটা টাইপিং টেষ্ট বুলি পাব এই টাইপিং টেষ্টত যোৱাৰ পিছত তলত চাওক ইংলিছ টাইপিং টেষ্ট বুলি এটা আছে দেন ইংলিছ টাইপিং টেষ্টত ইয়াতে আপোনাৰ ডাউনলোড আৱাৰ এণ্ড্ৰইড এপ বা ৱান টু টাইপ ইন মোবাইল এইটো কেঞ্চেল কৰি দিব কাৰণ মই আপোনালোকক কৈছোঁ যে ডেস্কটপ আপোনালোকে ডেস্কটপতহে প্ৰেক্টিচ কৰিব কাৰণ যিকোনো এক্সামত টাইপিং টেষ্টৰ এক্সামত আপোনালোকক লেপটপ নিদিয়ে ডেস্কটপতে আপোনালোকে প্ৰেক্টিচ কৰিব কাৰণ ডেস্কটপৰ যিখন কীবৰ্ড নৰ্মেল কীবৰ্ড আপোনালোকক দিয়া যাব লেপটপৰ কীবৰ্ডখন অলপ আৰু ডেস্কটপৰ কীবৰ্ডখন অলপ ডিফাৰেঞ্চ থাকে ডিফাৰেঞ্চ ইন দ্য চেন্স ইউজৰ কথা কৈছোঁ মই যে ইউজ কৰিবৰ কাৰণে যিখন আমাৰ নৰ্মেল লেপটপৰ চৰি ডেস্কটপৰ কীবৰ্ড আপোনালোকে সেইখনে ব্যৱহাৰ কৰিব কাৰণ টাইপিং টেষ্টত আপোনালোকক সেইখনে দিব তো তাত যোৱাৰ পিছত ইয়াতে আপোনালোকে নাম কিমান মিনিট ছিলেক্ট টাইম বা আপোনালোকে টাইমটো 10 মিনিট ল'ব পাৰে 20 মিনিট বা 15 মিনিট তাৰপিছত ৰেণ্ডম ৱৰ্ডছ আপোনালোকে যিকোনো এটা ছিলেক্ট কৰি ল'ব পাৰে ৱৰ্ড পাৰ মিনিট আপোনালোকে যদি 30 দিব পাৰে ছেট লিমিট তেতিয়াহ'লে ইনেবল কৰিব আদাৰৱাইজ ডিজেবল থ'ব হাইলাইট এণ্ড অটো স্ক্ৰল আপোনালোকে ডিজেবল কৰি ল'ব তাৰপিছত ষ্টাৰ্ট ইন এক্সাম মোডত আপোনালোকে টাইপ চাওক ইয়াতে 1 মিনিট দেখুৱাই আছে তাৰপিছত যেতিয়া আপোনালোকে টাইপ কৰিব ইয়াতে এটা পেৰেগ্ৰাফ আছে এই পেৰেগ্ৰাফটোত আপোনালোকে এবাৰ টাইপ কৰি ল'ব টাইপ কৰাৰ পিছত আপোনালোকে নেক্সট ইয়াতে টাইপ কৰিব চাপ'জ মই এৱে লিখিলোঁ নেক্সট কি হ'ব আপোনালোকে টাইপিং ছাবমিট কৰি দিব অ'কে ডু ইউ ৱান্ট টু ছাবমিট তাৰপিছত মোৰ ইয়াত একুৰেচি কিমান হ'ল কি নাই গোটেইখিনি আপোনালোকক শ্ব' কৰি দিব ইয়াতে কিমান একুৰেচি হৈছে গ্ৰছ স্পীড কিমান একুৰেচি কিমান গোটেইখিনি আপোনালোকক শ্ব' কৰি দিব চ' আশা ৰাখিছোঁ আপোনালোকে এই চব মানে ৱেবছাইটটো ইউজ কৰি ভাল পাব আৰু যদি ভাল পাইছে তেতিয়াহ'লে কাইণ্ডলি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' এনিৱেজ থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'